কিন্তু এইটো ঘৰত বৰ্তমান লাইন নাই কি কাৰণে লাইন নাই এইটো চেক কৰিব লাগিব চুইচ দিয়া আছে কিন্তু বেলেগৰ কাৰেণ্ট আছে সেইফালে চাব পাৰে কাৰেণ্ট আছে কিন্তু ইয়াতে কাৰেণ্ট নাই টেষ্টাৰ মাৰি চাওঁ কাৰেণ্ট নাই টেষ্টাৰ মাৰি চাইছোঁ কাৰেণ্ট নাই নাই মানে আছে কাৰেণ্ট আছে কিন্তু লাইটটো জ্বলা নাই কাৰেণ্ট আছে লাইটটো জ্বলা নাই কিহৰ বাবে জ্বলা নাই এইটো আমি চেক কৰি চাওঁ বাৰু ঠিকে কাৰেণ্ট লাগিছে কাৰেণ্টটো দুফালে শ্ব' কৰিছে এইফালেও শ্ব' কৰিছে টেষ্টাৰটো জ্বলিছে না টেষ্টাৰটো জ্বলি আছে আৰু চাব পাৰে ইয়াতো জ্বলি আছে চুইচ দিলেও নিদিলেও কাৰেণ্টটো শ্ব' কৰি আছে দেখিছে আমি চাব লাগিব ক'ত কি হৈছে ইয়াতে ভিতৰততো MCB নাই ভিতৰত ইয়াত MCB নাই ইয়াতে নাই কি হ'ব নাই বৰ্ডখন খুলি চাওঁ ফাৰ্ষ্ট টাইম বৰ্ডখন খুলি চাওঁ মডুলাৰ বৰ্ড হয় 12 মডুলাৰ বৰ্ড হয় 12 মডুলাৰ মানে 12টা চুইচ খাব 1 2 3 4 5 6 7 8 9 10 11 মানে যিবিলাক প্লাগ থাকে সেইবিলাকত বিল ধৰে সেইকাৰণে 12 ইয়াতকৈ ডাঙৰ আৰু 16 আহে 18 আহে 16 আৰু 18 কি হৈছে চাই লওঁ বৰ্তমান ঠিক আছে এইখিনি কাটি দিম বাৰু স্পিড কৰি কাটি দিম এইবিলাক এনেই বৰ্ডখন খুলি আছোঁ লাইনটো যিহেতু শ্ব' কৰি আছে জুম কৰি দাম কিন্তু কাৰেণ্টটো নাই আমি চাব লাগে মোৰ নিজা ঘৰে হয় বেলেগ একো নহয় মই তথাপি আপোনালোকক দেখাই দি আছোঁ কেতিয়াবা লাইন নাথাকিব পাৰে আপোনালোকে আৰু ইলেক্ট্ৰিচিয়ান নাপাব পাৰে কেনেকৈ লাইনটো আনিব এইটো আপোনালোকে চাই লওক সুবিধা হ'ব কামত আহিব মোৰ প্ৰব্লেমটো কি হৈছে মই ইয়াতে গম পাইছোঁ যিটো মোৰ নিজা ঘৰ হয় আপোনালোকেনো কি কৰিব এনেকুৱা সময়ত আপোনালোকে বৰ্ডটোত খুলিব নালাগে মই জাষ্ট দেখুৱাৰ কাৰণে আৰু মোৰ বেলেগ কাম আছে বৰ্ডখনত সেইকাৰণে খুলিছোঁ দিনৰ কাৰণে কেতিয়াবা মানে কি হয় ৰাতি হৈ যায় আপোনাৰ ধৰক ইলেক্ট্ৰিচিয়ান মাতিলে পইচা দিব কিন্তু কথাটো হ'ল পইচা দিলেও কেতিয়াবা ইলেক্ট্ৰিচিয়ান নাপায় তেতিয়া একেবাৰে বেছি বস্তুখিনি জনা উচিত কাৰেণ্টৰ বেছি বস্তুটো জনা উচিত তেতিয়া এটলিষ্ট ৰাতি আন্ধাৰত থাকিব নালাগে 12টা এটাতনো আপোনাৰ তাত কোনো ইলেক্ট্ৰিচিয়ান যাব ন আপুনি চাই পইচা দিলেওতো নাপায় ন ৰাতি 12টাত সেনেকুৱা এতিয়া এনেকুৱা কণ্ডিশ্যনত অলপ নিজৰ অলপ বেছিকৈ জানিলে আপোনালোকে কৰিব পাৰিব মই দেখাই দি আছোঁ চুইচ দিয়া আছে এইবিলাক কিন্তু কাৰেণ্ট নাই কিন্তু এইবিলাক আপোনালোকে চাব পাৰে MCBটো আঁকি আৰু এইটো মিটাৰত দেখিব পাৰে মিটাৰত লাইন পাই আছে এই চাব পাৰে এইবিলাক লাইট জ্বলি আছে এই মিটাৰৰ পৰা আপোনালোকে মিছা ভাবিব পাৰে এই আইচলেটৰ ওপৰত উঠোৱা আছে এইবিলাক চাব পাৰে এইবিলাক এতিয়া আমি কিয় এটা লাইন নাই কাৰেণ্ট এইফালে দেখুৱাই আছে কাৰেণ্ট শ্ব' কৰিছে কিন্তু আমি চুইচ অন কৰিছোঁ কাৰেণ্ট নাই একবাৰ দেখুৱাই দিয়ক লাইট জ্বলা নাই ইয়াত আছে ঠিক আছে একবাৰ কাৰেণ্টটো দেখুৱাই দিয়ক কাৰেণ্ট আছে ইয়াতে এই শ্ব' কৰিছে এই চাব কি হ'ব পাৰে আমি চাই ল'ম বাৰু ইয়াতে MCB আছে না চাই লওঁ ইয়াত চাব পাৰে MCB ইয়াত নাই মিটাৰলৈকে ইয়াত MCB নাই মিটাৰলৈকে ইয়াত ফাৰ্ষ্ট মিটাৰলৈকে আহিলোঁ এইটো অন হৈ আছে মিটাৰলৈকে আহিলোঁ ঠিক আছে ইয়াতে এটা দেখাইছে এটা না এটা দেখাইছে মিটাৰৰ পৰা ফেজডাল আহিছে মানে নিউট্ৰেলডাল নাই এইটো লাইন অ'কে হৈছে এইবিলাক সেইকাৰণে লাইটবিলাক জ্বলি আছে তাত ভিতৰলৈকে লাইট নাই আমি কি চাম আমি ফাৰ্ষ্ট চাম ইয়াত কাট আউট নাইবা কিবা MCB আছে না চাম
আমাৰ ইয়াত কাটত নাই, উম, আমাৰ ইয়াত আছে MCB। উম, MCB MCB, আপোনালোকে চাব পাৰে এই MCBটো ডাউন হৈ আছে, উম, ঠিক আছে। উম, MCB কিবা কাৰণত ডাউন হৈ যাব পাৰে, সি শ্বৰ্ট চাৰ্কিট নাইবা উম, অভাৰলোডৰ কাৰণে পৰি যাব পাৰে। ইয়াত লেখা আছে B6, উম, B6 দেখাই দিয়া হৈছে, B6 ৰ'ব B6 MCB, B6, যিহেতু লোড বেছি নাই ঘৰত, উম, B6 MCB দিয়া আছে, এইটো ডাউন হৈ আছে। উম, ই পৰিব পাৰে উম, শ্বৰ্ট চাৰ্কিট নাইবা অভাৰলোডৰ বাবে। উম, যদি আমাক ইয়াত উঠাই দিওঁ তেতিয়া তাত কাৰেণ্ট যাব, ইয়াত যদি উঠাই দিওঁ তাত কাৰেণ্ট যাব। উম। তাত দেখাই দিয়া, এই ইয়াত কাৰেণ্ট আহিব। মই MCBটো উঠাই দিওঁ হা, উম, আপুনি অলপ MCBটো উঠাই দিওঁ। আপুনি MCBটো উঠাই দিয়ক, MCBটো উঠাই দিয়ক, সেয়া জ্বলিছে, সেয়া লাইটটো জ্বলিছে, একেবাৰে সাধাৰণ, সেয়া একেবাৰে সাধাৰণ বেমাৰ এইটো। উম, আপোনালোকে ঘৰত চাব পাৰে এইটো কেনেকৈ কৰে। উম, ফাৰ্ষ্ট টাইম যদি লাইন নাথাকে আপুনি ফাৰ্ষ্ট চাব মিটাৰত যিটো মেইন চুইচ থাকে সেইটো চাব। কিছুমানৰ তাত কাটাত থাকে, কাটাতটো বাৰু লাগিব নালাগে, অলপ ডেঞ্জাৰাছ আছে। উম, যদি MCB থাকে, MCBটো আপোনালোকে নিজে উঠাই ল'ব পাৰিব। জেগাটো এটলিষ্ট আপোনালোকে ৰাতি চলিব পাৰিব। ৰাতিপুৱা এটা ইলেক্ট্ৰিকৰ মাতি যদি কিবা গণ্ডগোল আছে বা কিবা বেমাৰ আছে সেইবিলাক আপুনি নিজে ঠিক কৰি ল'ব পাৰিব। হয়, বাৰু ঠিক আছে, আমি বৰ্ডবিলাক চালোঁ, উম, কাৰেণ্টটো আমাক এতিয়া ঠিকে দেখাই আছে, ঠিকে দেখাই আছে, এতিয়া দুডাল দেখাই আছে। ফেজ মানে টেষ্টাৰে দুডাল আমি চেক কৰিছোঁ, এটা ফেজত এটা নিউট্ৰেলত। এতিয়া নিউট্ৰেলৰ কাৰেণ্টটো নাই, নাই, মানে MCBটো ডাউন হৈছিল কাৰণে লাইনটো উল্টি আহিছে, গৈছে, মানে ৰিভাৰ্চ মাৰিছে, ঠিক আছে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। এনেকুৱা ভিডিঅ' আগলৈ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।